বহুত দিন মানে বহুতেই বেছি দিন হ'ল, 3 মাহমান হৈ গ'ল। ফুড চেলেঞ্জ কৰিম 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 বুলি ভাবি আছোঁ, কিন্তু ফুড চেলেঞ্জ কৰিবৰ কাৰণে সময় বুলি কোৱা বস্তুটো একেবাৰে পোৱা নাই। সেইকাৰণে আজি ভাবিছোঁ মই পিংক ফুড চেলেঞ্জ কৰিম, একদম 24 ঘণ্টাই কেৱল পিংক পিংক পিংক। চাওঁচোন কিমানখিনি পিংকত মই মানে একদম থাকিব পাৰোঁ নাজানো, কিন্তু ভাবিছোঁ আজি একদম 24x7 একদম পিংক ফুড চেলেঞ্জ কৰিম বুলিকে। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু পিংক ফুডত কি কি পাম, কি কি খাম নাজানো, খাই লৈ কি হ'ব সেইটো নাজানো, কিন্তু তথাপিও ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। চাই থাকিব দেই, স্কিপ নকৰিব কিন্তু। চেলেঞ্জ বুলিকে মই একদম সবচে পেলে আৰম্ভ কৰিব লাগিব ব্ৰেকফাষ্ট, লাঞ্চ এণ্ড ডিনাৰ। গতিকে ব্ৰেকফাষ্টৰ পৰা আৰম্ভ কৰি দিওঁ। ব্ৰেকফাষ্টত খাম মই এতিয়া কি খাম দেখাই থাকিম। এতিয়া ব্ৰেকফাষ্টটো মই ৰেডি কৰি দিওঁ, আৰু তাৰ আগতে মই বান্ধিব লাগিব চুলিখিনি, নহ'লে মোৰ চুলি হৈ যাবগৈ গুলি আৰু মায়ে দিব ঠুলি। গতিকে মই চুলিখিনি আগতে বান্ধি লওঁ, তাৰপিছতে মই পিংক ফুড চেলেঞ্জ বনাব লাগিব। ইয়াতে বনাব লাগিব আৰু জলদিছে বনাই দিওঁ, ঠুচি দিওঁ, ভুকু যিহেতু লাগিছে। পিংক ফুড চেলেঞ্জ হ'ব, গতিকে পিংক কালাৰ বাচন এটা লৈ লৈছোঁ আৰু বনাওঁতে। খাওঁতে নাজানো কিন্তু কি হ'ব, কিন্তু বনাওঁতে মানে পিংক কালাৰ লৈ লৈছোঁ। এয়া আটা, আজি খাম মই পিংক কালাৰৰ ৰুটি। গতিকে আটাখিনি মই জলদিছে মাৰিলোঁ, কাৰণ ব্ৰেকফাষ্ট খাব লাগে, বহুত বেছি ভোক লাগিছে। এতিয়া 10টা বাজি গ'ল, একদম পেট একদম কুৰ কৰি কৰি মোৰ একদম নিগনিয়ে দৌৰি আছে, বাতি কাঢ়ি আছে নিগনিয়ে। গতিকে মই আৰু জলদিছে বনাওঁ, খাওঁ। পিংক ফুড চেলেঞ্জৰ ৰাতিপুৱা আৰু মোৰ পেট পূজাৰ খাদ্য হৈ গ'ল ৰেডি, আৰু এয়া মোৰ পিংক ৰুটি। পিংক ৰুটিৰ লগতে মই এইখনো গুলপীয়া আজিৰ কাৰণে পাৰি লৈছোঁ, কাৰণ আজিৰ পৰা গুলাব হৈছেগৈ মই। আৰু এয়া মোৰ লাচি, আজি মই বনাই লৈছোঁ এয়া লাচি, গুলপীয়া গুলপীয়া লাচি বনাই লৈছোঁ আৰু তাৰ লগত ৰুটি। গতিকে জলদিছে মাৰি দিওঁ, আৰম্ভ কৰি দিয়া যাওক নে কি কয়, আৰম্ভ। খতম হৈ গ'ল খোৱা, ব্ৰেকফাষ্ট খতম, আৰু এতিয়া মই অলপ টাইম ৰেষ্ট কৰিম, তাৰপিছতে আকৌ এবাৰ বনাম, লাঞ্চ বনাম। লাঞ্চত মই খাম ভাত, গতিকে এতিয়া অলপমান শুই থাকিম, অলপমান মানে শুই ল'ম, তাৰপিছতে আৰু আকৌ খাম খাম খাম, এই দিনটো পূৰা খাম আৰু কেৱল মাত্ৰ পিংক খাম। গতিকে চাই থাকক ভিডিঅ'টো। হেই, কি খবৰ, আকৌ আহি পালোঁ মই। ব্ৰেকফাষ্টটো এতিয়া খোৱা হৈ গ'ল, আৰু এতিয়া মই কৰিম লাঞ্চ। লাঞ্চত মই কৰিম ভাত, আৰু এতিয়া টাইম হৈছে 2টা বাজিলে, গতিকে ভাত খাই দিয়াৰ সময়, গতিকে অলপমান ভাত খাই দিলে ভাল হ'লে লাগি যাব। যিহেতু অসমীয়া মানুহ, ভাত নাখালে অলপ আদৰুৱা, যিমান ৰুটি বাৰ্গাৰ যিয়ে নাখাওঁ ভাতেই মেইন। কি কয়, কোনে কোনে ভাত খাই বহুত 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 বেছি ভাল পায়, বহুত বেছি বুলি নহয় মানে ভাত খাই ভাল পায়, ৰুটিতকৈ বেছি ভাত কাৰ বেছি ভাল লাগে মোক জলদিছে কমেণ্ট কৰি দিব। আৰু কমেণ্টত ইমানেই লিখিব মানে আপুনি ক'ৰ পৰা চাই আছে ভিডিঅ'টো সেইটোৱে লিখিব। আৰম্ভ কৰি দিওঁ, এয়া গুলপীয়া ভাত দেখাই আছোঁ, এয়া মোৰ একদম পিংক কালাৰৰ ভাত, আৰু এয়া পিংক কালাৰৰ মই বনাই লৈছোঁ এয়া চাম্বাৰ। এইটো মানে কি ডাৰ্ক পিংক বুলি কয় যে, কাঢ়া গুলপীয়া বুলি যে কয়, সেয়া কাঢ়া গুলপীয়াৰ, আৰু এইটো অলপ বেলেগ ধৰণৰ চাম্বাৰটো বনাই লৈছোঁ। সেইকাৰণে এনেকুৱা অলপমান ভাত দিকে এনেকৈ কৰি বনোৱা যায়, বেছি নাখাওঁ কাৰণে অকণমানে বনোৱা গৈছে। গতিকে আৰু আৰম্ভ কৰি দিওঁ, গতিকে আৰম্ভ কৰি দিয়া যাওক, গতিকে মই খাই দিওঁ ভাত। আৰু বস্তুটো হৈছে এইটো পিঁয়াজ, আৰু এইটো পিঁয়াজটো কেমেৰাত কেনেকুৱা দেখিছে ভালকৈ নাজানো, কিন্তু এইটো পিঁয়াজটোৰ পৰা টোটেলি গুলপীয়াৰ হয়। গতিকে খাই দিওঁ, আৰু এনেকুৱা ভাতৰ লগত যদি মানে এয়া কি হয় পানী ঢালা ভাত বুলি কৈছে, পঁইতা ভাত, পঁইতা ভাত মানে এতিয়া যিমানে গৰম পৰিছে ন, পঁইতা ভাত খালে মানে একদম গাটো একদম বহুত কিবা এটা এনাৰ্জি আৰু বহুত বেছি ভাল লাগে। দালি চালি খাই ইমান ভাল নালাগে গৰমত, যিহেতু কেতিয়াবা কেতিয়াবা খাওঁ মাজে মাজে, গতিকে খাই দিওঁ।
ভাত খোৱা হৈ গ'ল আৰু এতিয়া বহুত কিবা কিবি কাম আছে কামবিলাক কৰোঁগৈ গতিকে ভিডিঅ'টো কে গোৱা নাই এতিয়া মোৰ মানে ভাতিবেলা চাহৰ লগত বা কিবা কিবি খাবৰ কাৰণে আৰু আছে আৰু ৰাতিৰ ডিনাৰটোও আছে গতিকে ভিডিঅ'টো চাই থাকক স্কিপ নকৰিব দেই সম্পূৰ্ণ চাই থাকক ভাতকেইটা খোৱা হৈ গ'ল এতিয়া হাত ধু আৰু কামখিনি বেলেগ কাম আছে কৰোঁ তাৰপিছতে আৰু দেখাই থাকিম পিংক ফুড চেলেঞ্জ ৰাতিপুৱা আৰু দুপৰীয়া খাই দিয়া গ'ল পিংক ফুড চেলেঞ্জৰ আৰু এয়া আৰু আকৌ এবাৰ মই খাম ৰাতি ৰুটি পিংক ৰুটিৰ লগত আছে এয়া পিংক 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 এয়া হয় ৰুৱব্জা গুলপীয়া কালাৰ কিন্তু ইয়াতে কেমেৰাটোৰ কাৰণে হয়তো এটা ৰঙাও দিব পাৰে কিন্তু এইটো একদম গুলপীয়া হয় ইফালে চাওক এয়া বগা টাইলছৰ ওপৰত একদম চিনি পায় একদম এয়া গুলপীয়া গুলপীয়া আৰু ইয়াৰ তাৰ লগত আছে গুলপীয়া ৰুটি গতিকে মই পলম নকৰি ৰাতিৰ খানা খাই দিওঁ আৰু বহুত বেছি ভাগৰ লাগিছে যিহেতু গতিকে কামটো আৰম্ভ কৰি দিয়া যাওক ৰাতিৰ খাদ্য খাদ্যই মেইন কেনেকুৱা লাগিল বাৰু মোৰ পিংক ফুড চেলেঞ্জৰ ভিডিঅ'টো চাই ভাল লাগিলে নে ভালটো লাগিবই লাগিব ইমান কষ্ট যিহেতু কৰিছোঁ আৰু পিংক ফুড চেলেঞ্জত চববিলাক মানে পিংকি পিংকি কৰি দিয়াটো বহুত ডিফিকাল্ট আৰু ভাবিছিলোঁ ভাতিবেলা কিবা চাহ তাহ খাম কিবা বনাম কিন্তু কাম মানে কামত ইমান ব্যস্ত হৈ গ'লোঁ যে বনাব থাকি গ'ল আৰু নেক্সট টাইম আৰু কৰিম বাৰু পিংক ফুড চেলেঞ্জ আৰু ডিফাৰেণ্ট ডিফাৰেণ্ট বহুত বেলেগ ধৰণৰ বস্তু বনাম বেলেগ বেলেগ আইটেম আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে চাই জল্দিছে মোক কমেণ্ট কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰা নাই যদি জল্দিছে ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ ইমানেই বাই বাই জয় অসম।